Hello friends, welcome back to our channel DJ Rocks and Family. আজি মই আপোনালোকলৈ ভেকুৰী তিতাৰ এটা ৰেচিপি লৈ আহিছো। তেনেহলে বলক ৰেচিপিটো বনাবলৈ আৰম্ভ কৰো। প্ৰথমতে মই ভেকুৰী তিতাখিনি নিমখ অলপ দি বইল কৰি লৈছো 10 মিনিটৰ কাৰণে। ভেকুৰী তিতাখিনি নমাই ললো আৰু ঠাণ্ডা হ'বলৈ দিলো। ভেকুৰী তিতাত বহুত কাঁইট থাকে, হেকেনে সাৱধান হ'ব লাগে। আৰু এনেকৈ এটা এটাকৈ মই সকলোখিনি ভেকুৰী তিতা ছিঙি লম। ভেকুৰী তিতা সকলোখিনি এৰুৱাই ললো আৰু ভালকৈ ধুই ললো। এপিনে মই লৈছো 4টা বইল আলু আৰু 2টা পিয়াজ কাটি লৈছো আৰু এপিনে লৈছো জলকীয়া। এতিয়া দিছো মিঠাতেল আৰু অলপ নিমখ। নিমখ আগতে বইল কৰোঁতে দিয়া গৈছে ভেকুৰী তিতাত, সেইকাৰণে অলপ কমাই দিছো। ভালদৰে পিটিকি লম সকলোখিনি। ফ্ৰেণ্ডছ, আমাৰ ভেকুৰী তিতা পিটিকা ৰেডি হৈ গৈছে। ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ।